নমস্কাৰ বন্ধুসকল, মই ৰাজিবুল আৰু আপোনালোকে চাই আছে জ্ঞান টুল। আপোনালোকে যদি সাৰে আছে, এতিয়া ৰাতি 1টা বাজিছে। ইয়াৰ যোনটো আপোনালোকৰ যোনটো টেটৰ সাধাৰণ টেটৰ ৰিজাল্ট আছে, এইটো ইতিমধ্যে SSA এৰ পৰ্টেলত উপলব্ধ হৈছে, কিন্তু ছেবা অনলাইন ORGত এতিয়াও দিয়া নাই। আপোনালোকে SSA আসাম চাৰ্চ কৰিব। চাৰ্চ কৰি টিচাৰ এলিজিবিলিটি টেষ্টত ছিলেক্ট কৰিব। ছিলেক্ট কৰাৰ পিছত ডাইৰেক্ট কেনেকুৱা দেখি পাব যে ক্লিক বিলো লিংকছ ফৰ টেট 2021 ৰিজাল্টছ লোৱাৰ প্ৰাইমেৰী অৰ আপাৰ প্ৰাইমেৰী টেট। গতিকে ইয়াত আপুনি যোনটো এক্সাম দিছে, যদি লোৱাৰ দিছে তেন্তে ইয়াত 4টা লিংক দিয়ে, 4টাৰ পৰা যিকোনো এটা ছিলেক্ট কৰিব আৰু আপাৰ প্ৰাইমেৰীত এই 4টা লিংকৰ পৰা যিকোনো এটা লিংক ছিলেক্ট কৰিব। গতিকে ইয়াত মই লোৱাৰ প্ৰাইমেৰীৰ যিকোনো এটা লিংক ছিলেক্ট কৰিছোঁ আৰু ইয়াত আপোনাৰ যি এপ্লিকেশ্যন নাম্বাৰ আছিলে, এপ্লিকেশ্যন নাম্বাৰটো ইয়াত এণ্টাৰ কৰিব। এপ্লিকেশ্যন নাম্বাৰটো এণ্টাৰ কৰি ইয়াত পাছৱৰ্ডটো মাৰিব, তাৰপিছত লগইনত ক্লিক কৰিব আৰু আপোনাৰ যোনটো টেটৰ ফলাফল আছে, ৰিজাল্ট আছে, সেয়া আপুনি দেখিবলৈ পাব। ইয়াত মই মোৰ ফ্ৰেণ্ড এজনৰ ৰিজাল্ট মই ইয়াত আপোনালোকক দেখাই আছোঁ। কংগ্ৰেচুলেশ্যনছ, আপোনাৰ ফলাফল আশা কৰিছোঁ ভালে হৈছে আৰু আপুনি কিমান মাৰ্ক পাইছে সেয়া তলত জনাবলৈ, কমেণ্ট কৰি জনাবলৈ নাপাহৰিব।